ডি জে ডেইলী ভ্লগ চেনেলৰ আন এটা ব্লগলৈ আপোনাক স্বাগতম জনাইছোঁ মই ৰুমিয়ে আশা কৰিছোঁ আপোনাক আটাই ভালে আছে মোৰ বিশেষ এটা কাৰণত মই এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ সেয়েহে ভাবিলোঁ আজি ৰাতিপুৱা এতিয়া ছোৱালী কলেজ গ'ল এতিয়া তাই তাইতো চাৰে আঠটামানতে যায় থ'ব গ'ল আহি পোৱা নাই বৰ্তমান তাই ভাত পানী খাই গ'ল যিহেতু কলেজ যাব আৰু মই ভাবিছোঁ আমি এটা বেলেগ নাস্তা কৰোঁ ৰাতিপুৱা ভাত খাই সিমান এটা ভালো নালাগে সেয়েহে ভাবিলোঁ ভাতে হয় বস্তুটো ৰাতি অকণমান ঠাণ্ডা ভাত আছে সেয়েহে ৰাতি ঠাণ্ডা ভাতটো দি এটা চুইট ডিছ বনাই ধুনীয়া আৰু মানে আপোনালোকে কিজানি গেছ কৰিছে চুইট ডিছ বুলি ক'লে পায়সে হ'ব কিন্তু মইনো কেনেকৈ বনাওঁ সেইটোৱে আপোনালোকক দেখুৱাব ওলাইছোঁ আৰু এটা বিশেষ টিপছ আছে পায়স বনোৱাৰ সেইটোও ক'ম আৰু বলক তেতিয়াহ'লে আৰু পায়সৰ লগত পুৰি খাই কিন্তু খুব ভাল লাগে সেয়েহে মই আটা মৰা নেদেখুৱালোঁ আটা মাৰি থৈ দিছিলোঁ আৰু পুৰি বনাই ল'লোঁ কম পৰিমাণে আৰু এয়া পায়সৰ কাৰণে ঠাণ্ডা ভাতখিনি মই গাখীৰত ইতিমধ্যে খানিয়ে থৈছিলোঁ অকণমান আগতে এতিয়া ভালদৰে লৰাই দিম ধুনীয়াকৈ দুটামান খিচমিচ দিছোঁ তেজপাত তাৰ লগত অকণমান এনেকৈ মিলাই এয়া গুড় দিম গুড় দিলে কালাৰটোও ধুনীয়া হয় আৰু টেষ্টি হয় সোৱাদ লাগে যিহেতু ৰাতি ঠাণ্ডাভাতে মই পায়সটো বনাব ওলাইছোঁ সেয়েহে গুড় অকণমান দি দিছোঁ কালাৰটোৰ কাৰণে আৰু সোৱাদৰ কাৰণে এতিয়া মই ইয়াতে চিজ দিম এয়া চিজখন চাওক এখন দিম মই চিঙি চিঙি এনেকৈ সৰুকৈ দি কিনে লৰাই দিম এনেও আপোনাৰ চাবচোন ক্ষীৰ বাটাৰ বা খৰ চৰি ক্ষীৰত ঘি বা বাটাৰ দিলে খুব টেষ্টি হয় আৰু মই চিজ দিলোঁ এয়া হৈ গ'ল কালাৰটো কিমান ধুনীয়া হৈছে নতুনকৈ বনোৱাৰ দৰে লাগিছে নহয় জানো এয়া মই বাতিত উলিয়াই ল'লোঁ ল'ৰা ছোৱালীজনীটো নায়েই ল'ৰাটো আছে তাক দিওঁ আৰু মই খাওঁ পুৰীৰ লগত এয়া ৰেডি কৰি ল'লোঁ এয়া আমি খাই লওঁ তাৰ আৰু ছোৱালীক কলেজৰ পৰা আনিব যাতে শালিকা দুজনী এনেকৈ ওচৰৰ মানুহ এজনৰ চোতালত খেলি আছিলে মই ভাবিলোঁ ক্লিপ এটাৰ ধৰি ৰাখোঁ আৰু আপোনালোকক দেখুৱাই দিলোঁ আৰু এয়া আবেলি ভাত পানী খাই আজৰি হৈ অকমান ধুলনীত জুলনা বহিছিল আৰু আপোনাক দেখুৱাই দিলোঁ চাৰিওফালৰ পৰিৱেশটো আবেলি কাম বন শেষ কৰি ভাত খাই অকণমান ৰেষ্ট কৰি চোতালত সময় পালে বহি এনেকৈ জুলনাত বা যেনেকেই নহওক যাৰ যেনেকৈ হয় বহি মোৰ কিন্তু ভাল লাগে এনেকৈ সেউজীয়া পৰিৱেশ চাৰিওফালে ফুল ফুটি থাকে চাওকচোন কিমান লাগে কি অর্কিড ফুটি আছে আৰু এটা বস্তু চাওক বোলক দেখোঁ এয়া আমাৰ ডিচেম্বৰৰ ফুল ফুটিলেই হালধীয়া আৰু ছাইডত আছে ফুটা নাই চাওকচোন কিমান ধুনীয়া লাগে বহুত ফুটিলে মানে সেইডাল যোৱাবাৰৰে হয় আৰু এনেকৈ লগাই থৈছোঁ থাকেই সেইডাল আৰু এটা বস্তু চাওক এয়া পাইপত ফুল দিছোঁ মই ছোৱালীক আনিব যাওঁতে কাষৰে নাৰ্চাৰী এখনত সোমাই ফুল আনিছিলোঁ বৰহিও কালি লগাই দিলে এনেকৈ চাওকচোন পাইপত এইটো মানে ছিজন ফুল লগাই দিওঁ পাইপ এনেকৈ বনাই কিনে লৈছে এওঁ বনাইছিলে আৰু এয়া ফুলবিলাক লগাই দিছে যিহেতু টবত দিলে এটা এটা হয় এনেকুৱা পাইপত দিলে ধুনীয়াকৈ বেছিকৈ দিব পাৰি আৰু এইফালে এইডালতো দিছে এনেকুৱা খুলিলে দেখুৱাই দিম এতিয়া লগোৱাটো দেখুৱাই দিছোঁ যে এনেকৈও যে পাইপত লগাই কিনে মানে এডাল পাইপত ইমান কেইডাল ফুল লগাব পাৰি সেইটো মই দেখুৱাই দিছোঁ এনেকৈ তবতকৈ ইয়াতে বহুত কেইডাল লগাব পাৰি মিনিমাম ত আঠডালমান লগাবই পাৰি ফুল আৰু এয়া চাওকচোন ইমান ধুনীয়া কালাৰকৈ পুতিছে আকৌ এইডাল বাৰ মাহতে ফুতে কালাৰটো খুব ধুনীয়া থোপাথোপি হয় আৰু এয়া এইটোডালতে এনেকৈ পুতিছে সেয়াই আবেলি সময়ত ভাল লাগে ফুলবোৰ চাই আৰু আহকচোন আমাৰ পিছফালৰ খেতিখন দেখুৱাই দিওঁ অকণমান এওঁ কৰিছিলে এয়া চাওকচোন বন্ধাকবি ওলকবি বেঙেনা এইবিলাক এয়া বেঙেনা ওলকবি ডাঙৰ হৈছে খালোঁ আৰু মাজে মাজে দেখিব মোৰ কিটচেনত এতিয়া ঘৰৰে যিহেতু ওলকবি বন্ধাকবি ধনিয়া আলু এইবিলাক আছে প্ৰায় দেখিবই আৰু এইয়া বিলাহী বিন আৰু এইয়া ফুলকবি বন্ধাকবি হোৱা নাই আৰু এইয়া আগত সেয়া মিঠা আলু তাৰপিছত আলু আছে তাৰে এইফালে ছাইডত এইবিলাক ওলকবি আৰু এয়া মটৰ দিছে লগতে ধনিয়াও দিছে কিবা কিবি অকণমান লগাইছোঁ এতিয়া কিটচেনত নক'ব আৰু দেই ওলকবি বন্ধাকবি ফুলকবি খাই থাকোঁ বুলি আৰু এইটো চাইডত এয়া আলুৰ কাষত পিঁয়াজ আৰু নহৰুও দিছে অকণমান আৰু এতিয়া সন্ধিয়া চাহপানী খাই ভাবিলোঁ আকৌ আকৌ এটা ৰেচিপি দিওঁ আজি ভাবিছোঁ যিহেতু ঠাণ্ডাৰ দিন চৰ্দি লাগিয়ে থাকে চবৰে সেয়েহে ভাবিলোঁ আৰু চৰ্দি ঠাণ্ডাত আমাৰতো জানে পাৰ মাংস খুব ভাল লাগে খাই জোলটো সেয়ে মই এনেকৈ বনাওঁ মইনো কেনেকৈ বনাওঁ সেইটো দেখুৱাব ওলাইছোঁ মই আৰু ইয়াতে পেষ্ট কৰি লৈছিলোঁ জিৰা গোটা জিৰা ধনিয়া জালুক পাৰ মাংসটো জালুকটো মেইন আদা নহৰু এনেকৈ পেষ্ট কৰি লৈছোঁ আৰু ত' পাৰ মাংসত বেছি মছলা নালাগে যিহেতু চৰ্দি জ্বৰত বা গাৰ অসুখত খায় আমাৰ অসমীয়া মানুহে জানেই আৰু অসমীয়া মানুহ বুলি নহয় প্ৰায় খায় এই পাৰ মাংস আৰু আজিকালিতো পাবই নাই বজাৰৰ পৰা আনিছিলে এটা তাকো এযোৰো নাপালে সন্ধিয়া গৈ কিনে আনিলে আনি বাচি এনেকৈ বনাব ওলালোঁ এয়া আলু দিলোঁ অকণমান ঢাকি দিলোঁ এতিয়া মছলা যিহেতু বেছি নালাগে কম পৰিমাণত মছলা লাগে খায়ো টেষ্টি হয় যেনিবা জোল হয় পাতলকৈ আৰু মোৰ কিটচেনত দেখিব আপোনালোকৰ বিভিন্ন ধৰণৰ মানে সেইদিনা বনালোঁ নেউলৰ মাংস আৰু মাজতে হাঁহৰ মাংসও দেখিব এতিয়া পাৰ দিলোঁ এয়া ঠাণ্ডাৰ দিনত যিহেতু মাংসটো খোৱা যায় এয়া অকণমান ফ্ৰাই কৰি লওঁ আৰু এয়া জলকীয়াটো দেখিছেনে মাৰ্বল গুটিৰ দৰে খুব জ্বলা জলকীয়াটো আপোনালোকৰ জলকীয়া এই জলকীয়াটোৰ নামটো যদি কোনোবাই জানে ক'বচোন মই কিন্তু নাজানো এই জলকীয়াটো দেখি পকিলেতো খুব ধুনীয়া লাগে সৰু সৰু বিলাহীটোৰ দৰে লাগে দেখিবলৈ আৰু ইমান জ্বলা খাব মানে খুব টান বাকী জলকীয়া জুই দুটা দিব ছটা চটা দিব লাগে ইয়াৰ দুটা দিলেই হয় ইয়াৰ এতিয়া ভাজি লওঁ ভালকৈ ফ্ৰাই প্ৰায় হৈয়ে গ'ল কথা পাতোঁতে পাতোঁতে এতিয়া গৰম পানী অকণমান কৰিব দিওঁ আৰু গৰম পানী হৈ গ'লে তৰকাৰীত দি দিম দি পাছত মাংসৰ তৰকাৰী পাৰ মাংসটো বেছি সময় নালাগে জোলটো জানেই আপোনালোকে আৰু আমাৰতো আটাইয়ে বনাই খায় চবৰ কিটচেনত পাৰ মাংস থাকেই মাজে সময়ে সেইটো হয়নে নহয় জনাবচোন কোনে কোনে খায় আৰু কোনে কোনে নাখায় সেইটো কমেণ্টত জনাব দেই আৰু বনোৱাত হৈছে নাই সেইটোও জনাব আৰু ভাল পালে লাইক এটা দিব আৰু কমেণ্টত জনাব নাপাহৰিব কেনেকুৱা পালে এতিয়া মাংসৰ তৰকাৰীখন উতলক আৰু উতলিলে আমি আটাই গৰম গৰম খাম আৰু এয়া অকণমান উতলিব দিওঁ ভালকৈ লৰাই দিলোঁ আৰু তাৰ লগে লগে মই কিটচেনত যি এটা দুটা সৰু সৰু কাম আছে সেইখিনিও কৰি লওঁ আৰু এফালে ভাত বহাই দিছোঁ কুকাৰৰ কুকাৰত আৰু জানেই কিটচেনত যে কিমান কাম ওলায় মানে ভাত বনালে বুলি নহয় সোমালেই কাম ওলায় সেয়েহে মই ৰাতি কিছু কাম কৰি থওঁ ইটো সিটো বাচন মজাতো থাকেই আৰু এইটো চিজিল লগোৱা বস্তু বটলত পানী ভৰা এইবিলাক কৰি থওঁ মিক্সি জাৰত এয়া মছলা খুন্দিছিলোঁ ধুই কিনে একেবাৰে ঘূৰিয়াই থ'লেও ইটো সিটো কৰি লওঁ এফালে তৰকাৰীও উতলি আছে এয়া চাওক মাংসৰ তৰকাৰী উতলিলেই ধুনীয়াকৈ এতিয়া আৰু বেছি সময় নাই আৰু মই এয়া মাংসৰ তৰকাৰী হ'ল আমি খাওঁ তাৰ লগে লগে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ আৰু আন এটা ব্লগত লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ তেতিয়াহ'লে আৰু শেষ হ'লেও আগলৈও এনেদৰেই ব্লগ চাই থাকিব বুলি আশা কৰিলোঁ আৰু আগুৱাই নিব বুলি আশা কৰিলোঁ আৰু চেষ্টা কৰিম আগলৈ ডেইলি ব্লগ দিবৰ কাৰণে সেয়া আৰু অকণমান উতলিলেই তাৰপিছত নমাই দিম আজিলৈ আহিছোঁ তেতিয়াহ'লে বাই আটাইলৈ ধন্যবাদ থাকিম